CAA বিরোধী আন্দোলন পুনৰ আৰম্ভ কৰাৰ হুংকার অখিল গগৈৰ প্ৰয়োজনত অখিলে ত্যাগ কৰিব বিধায়ক পদ CAA বিরোধী আন্দোলন স্তব্ধ হোৱা বাবে জাতীয় সংগঠনৰ নেতৃত্বক জগৰিয়া কৰিলে বিধায়কজনে যে আন্দোলন কৰি আহোঁ বিধায়ক হল মোৰ কাৰণে বিধায়ক পদটো একেবাৰে ডাঙৰ বস্তু নহয় আন্দোলনৰ বাবে বিধায়ক পদ ত্যাগ কৰিবলৈ হাজু অখিল গগৈ যিকোনো আন্দোলনৰ কাৰণে গুৰুত্বপূৰ্ণ আন্দোলনৰ কাৰণে মই যিকোনো সময়তে বিধায়ক পদ ত্যাগ কৰিবৰ কাৰণে প্ৰস্তুত থাকো আন্দোলনে অখিলৰ জীৱন কোনো ৰাজনৈতিক ক্ষমতা এটো কেতিয়াও আমাৰ প্ৰধান বস্তু হ'ব নোৱাৰে আন্দোলনৰ বাবে হিনো উৎসৰ্গা কৰিছে নিজৰ জীৱন কা বিৰোধী আন্দোলন পুনৰ আৰম্ভ কৰাৰ হুংকাৰ দিয়া অখিল গগৈৰ এই মন্তব্য যিকোনো আন্দোলনৰ কাৰণে গুৰুত্বপূৰ্ণ আন্দোলনৰ কাৰণে মই যিকোনো সময়তে বিধায়ক পদ ত্যাগ কৰিবৰ কাৰণে প্ৰস্তুত থাকো জাতীয় স্বাৰ্থ মূল আৰম্ভণিৰে পৰা কা বিৰোধিতা কৰি অহা অখিল গগৈৰ অভিযোগ জাতীয় সংগঠনৰ নেতৃত্ব দুৰ্বল হোৱাৰ বাবেই কা আন্দোলন স্তিমিত হৈছিল কা আন্দোলনটোৰ ক্ষেত্ৰত সঁচাকে অসমৰ জাতীয় নেতৃত্বই আপোচ কৰিলে ৰাজপথৰ আন্দোলন গৈ খেলপথাৰত আবদ্ধ হ'ল আৰু আন্দোলনৰ নামত নাচ গান হৈ আন্দোলন স্তিমিত হোৱা বুলি আন্দোলনৰ নেতৃত্বক কঠোৰ সমালোচনা কৰে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে আন্দোলন ৰাইজে ৰাজপথলৈ ওলাই আহিছিলে তেওঁলোকে সেই আন্দোলনটোক খেলপথাৰলৈ লৈ গ'ল গান নাচৰ আন্দোলনত পৰিণত কৰি পেলালে ইপিনে কৃষি আইন বাতিল হোৱাৰ পিছতেই অসমৰ লগতে দেশজুৰি পুনৰ কা বাতিলৰ দাবী ক্ৰমাৎ তীব্ৰ হৈছে বিৰোধীয়ে পুনৰ কা বিৰোধী আন্দোলন আৰম্ভ কৰাৰ কুচকাৱাজ আৰম্ভ কৰিছে যদিও সকলোৰে দাবী নচ্যাত কৰি কেন্দ্ৰীয় মন্ত্ৰী মুক্তাৰ আব্বাছ নাকভিয়ে কা বাতিল নহয় বুলি কৰিলে স্পষ্ট ঘোষণা নাকভিৰ ঘোষণা কৃষি আইন বাতিল হল বুলিয়েই কা বাতিল নহয় কা বাতিল হোৱাৰ কোনো সম্ভাৱনা নাই বুলি স্পষ্ট কৰি দিলে মুক্তাৰ আব্বাছ নাকভিয়ে ইমানেই নহয় বিৰোধীক আক্ৰমণ নাকভিৰ অভিযোগ কাক লৈ সংখ্যালঘু ৰাজনীতি কৰিছে এছামে কাৰ ভাৰতীয় নাগৰিকৰ একো সম্বন্ধ নাই বুলিও দোহাৰিলে নাকভিয়ে ये वो लोग हैं जो लोग कि इस बात को अच्छी तरह जानते हैं कि नागरिकता कानून किसी की नागरिकता लेने के लिए नहीं बल्कि बांग्लादेश पाकिस्तान अफगानिस्तान में जो अल्पसंख्यक हैं पीड़ित हैं प्रताड़ित हैं उन जिनके साथ जुल्म हो रहा है उनको नागरिकता देने के लिए 370 खत्म करने की बात है आज 370 के खात्मे के साथ 370 से ज्यादा समस्याओं का जम्मू कश्मीर में लद्दाख में समाधान हुआ है और वहां लोग प्रगति की मुख्यधारा में भी शामिल हो रहे हैं और पॉलिटिकल प्रोसेस के भी हिस्सेदार भागीदार बन रहे हैं जो कि आज आजादी से लेकर आज तक न वहां बीडीसी के चुनाव होते थे न पंचायत के चुनाव होते थे न किसी तरह की पॉलिटिकल प्रक्रिया की हिस्सेदारी भागीदारी होती थी वो हुई है कैमरा पर्सन संजय बड़ा होते ऋतिक कौशिक न्यूज 18 अहम नॉर्थ ईस्ट উদ্ধাৰ হল কলিয়া ভুমুৰা দলঙৰ পৰা ব্ৰহ্মপুত্ৰ থৰি পৰা 10-চকীয়া ট্ৰাকখন এতিয়াও সন্ধান পোৱা নাই ট্ৰাক চালক আৰু হেণ্ডিমেনজনৰ দেওবাৰে মাজনিশা দুৰ্ঘটনাত পতিত হৈছিল লু কঢ়িয়াই অনা এই ট্ৰাকখন লুইতৰ বুকুত যুদ্ধ সদৃশ ব্যস্ততা অৱশেষত কলিয়া ভুমুৰাত ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ হল দুৰ্ঘটনাগ্ৰস্ত 10-চকীয়া ট্ৰাকখন 38 ঘণ্টীয়া অভিযানৰ পাছত SDRF আৰু NDRFয়ে বৃহৎ ক্ৰেনৰ সহায়ত উদ্ধাৰ কৰে দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখন এতিয়াও সন্ধান লাভ কৰা নাই ট্ৰাকখনৰ চালক ৰাজীৱ বিশ্বকৰ্মা আৰু হেণ্ডিমেন অমিত সোণাৰৰ সম্পৰ্কত দুয়োজন ভিনীহিয়েক আৰু খোলখালিয়েক দুয়োজনৰ সন্ধানত ব্ৰহ্মপুত্ৰত অব্যাহত আছে SDRF আৰু NDRFৰ অভিযান ইতিমধ্যে দুৰ্ঘটনাস্থলীত উদ্ধাৰ হৈছে সন্ধানহীন অমিত সোণাৰৰ মানিবেগ ট্ৰাক চালক ৰাজীৱ বিশ্বকৰ্মাৰ ঘৰ শোণিতপুৰৰ জামুগুৰিৰ কৃষি পাম গাঁৱত অমিত সোণাৰৰ ঘৰ বিশ্বনাথ জিলাৰ বিহালীৰ ৰাংচালি গাঁৱত দাদা হয় মোৰ চালক আছিল নেকি চালক চালক গাড়ীখন ক'ৰ পৰা কলৈ গৈ আছিলে গাড়ীখন ডিমাপুৰৰ পৰা ৰোড হি লোড কৰি পেলাই আপোনাৰ এই বান্দৰদোৱা লৈকে গৈছিলে তো যাওঁতে দেওবাৰে সি ৰাতি 9টা বজাত আমাক ফোন কৰিছিলে কি আমি মই তাৰ পৰা গাড়ীখন লোড হ'ল তো মই ইয়াৰ পৰা বান্দৰদোৱা আহি আছে বুলি ক'লে তাৰপিছত সি চুইচ অফ হৈ গ'ল মোবাইলটো ইহঁতে পুলিচে কোৱা মতে ৰাতি 1টাৰ পৰা 2টাৰ ভিতৰত এইটো এক্সিডেণ্ট হৈছে কিন্তু ৰাতিপুৱা আকৌ আমি তাক ফোন কৰি আছোঁ ফোন কোনো ৰিচিভ কৰা নাই কিন্তু এতিয়া উদ্ধাৰ যেতিয়া হৈ যায় তেতিয়াহে আমি মানে কনফাৰ্ম হৈ যাম যে কি এইটো দাদাই আমাৰ নাই তেওঁৰ সৈতে আৰু এজনে আছিলে আমি জনামতে তাৰ নিজৰ খোৰখালি হয়
কেমন কোম্পানীৰ সহযোগত ব্ৰহ্মপুত্ৰত উদ্ধাৰ অভিযানত নামি পৰিছে এনডিআরএফ আৰু এছডিআরএফৰ টুবাৰু। ট্ৰাকখনে নাগালেণ্ড ডিমাপুৰৰ পৰা অৰুণাচল প্ৰদেশৰ বান্দৰ দেৱালৈ কঢ়িয়াই আনিছিল 16 মেট্ৰিক টন লোৰ সামগ্ৰী। দেওবাৰে মাছনিশা কলীয়া ভোমোৰা দলঙৰ ৰেলিং ভাঙি ব্ৰহ্মপুত্ৰত পৰি পৰে 10-চকীয়া ট্ৰাকখন। কলীয়া ভোমোৰা দলঙত পোহৰৰ ব্যৱস্থা নথকা বাবেই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ উঠাৰ পাছতেই সৰব হৈ পৰিছে সচেতন লোকসকল। চলি আছে গাড়ী ঘোঁৰা অজস্ৰ চলি আছে, দিনত লাখৰ ওপৰত গাড়ী চলে, কিন্তু ইয়াৰ লাইটৰ ব্যৱস্থা নাই। হ্যাঁ, অসম চৰকাৰে যদি ইমান হেমাহি কৰিছে, প্ৰত্যেক জেগাত আমাৰ চিচি কেমেৰা ফিট কৰি দিব লাগে যে কোনটো গাড়ী কি কাৰণত অকস্মাত মানে ঘটনাটো হ'ল সেইটো জানিবৰ কাৰণে এতিয়ালৈকে জানিব পৰা নাই। আপোনালোকৰ মাধ্যমৰ এই বস্তুটো আগলৈ যাওক। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু বাতৰি শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016. ৰাজ্যৰ একাংশ দলঙত নিশা হলেই অন্ধকাৰময় পৰিৱেশে বিৰাজ কৰে। ষ্ট্ৰীট লাইট থকাৰ পিছতো বছৰৰ বাৰ মাহেই বিকল হৈ থাকে এই ষ্ট্ৰীট লাইটসমূহ, যাৰ বাবে প্ৰায়ে সংঘটিত হৈ আহিছে দুৰ্ঘটনা। এই সম্পৰ্কত নিউজ 18 চলোৱা এক অনুসন্ধানত পোহৰলৈ আহিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ ফুপুলা স্বৰূপ। চাওক এই প্ৰতিবেদন। ষ্ট্ৰীট লাইট আছে কিন্তু নজ্বলে, টুলকৰো লয় কিন্তু কাম নকৰে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ ক'ত আছে? সন্ধিয়া হলেই অন্ধকাৰত ডুব যায় কেইখনমান বিশেষ দলং। যাত্ৰীৰ বাবে মৰণ ফান্দত পৰিণত হয় এই দলংকেইখন, কাৰণ ষ্ট্ৰীট লাইট থাকিও অন্ধকাৰ হৈ থাকে দলংকেইখন। এইখন গোৱালপাৰাৰ নৰনাৰায়ণ সেতু। নিউজ 18ৰ অনুসন্ধানত পোহৰলৈ আহিছে দলংখনৰ নিশাৰ পৰিস্থিতি। 2.284 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখনৰ অধিকাংশ ষ্ট্ৰীট লাইটেই বিকল। সেতুখনৰ মধ্যভাগত নাই পৰ্যাপ্ত পৰিমাণৰ ষ্ট্ৰীট লাইট। গোৱালপাৰা অভিমুখে অহা প্ৰায় 1.5 কিলোমিটাৰ দূৰত্বলৈকে অন্ধকাৰময় হৈ পৰে নিশা। আনহাতে কিছুদূৰ পাৰ হৈ আছে এটা মেজিক লাইট। এই মেজিক লাইটে এতিয়া দুৰ্ঘটনা ঘটাব পাৰে, কাৰণ লাইটটো এবাৰ জ্বলে এবাৰ নুমায়। এতিয়া 20খনৰ মাজভাগত লাইট আছে যদিও যিমানখিনি লাগে সিমানখিনি প্ৰযোজ্য নহয়, প্ৰায় একাংশ লাইট বিকল হৈ পৰিছে। আৰু প্ৰায় ব্ৰিজৰ ইটো মূৰতো আপোনাৰ চাওক প্ৰায় 1.5 কিলোমিটাৰ অংশত লাইটৰ ব্যৱস্থা নাই। আৰু ইয়াত যি এটা জ্বলিছে এইটো এটা মিউজিক লাইট বুলিও ক'ব পাৰে। এইটোৰ ক্ষেত্ৰত কিন্তু বেছি দুৰ্ঘটনা হোৱাৰ সম্ভাৱনাটো বেছিয়ে দেখা গৈছে। গতিকে আমি চৰকাৰক এইটো অনুৰোধ জনাওঁ, যিমানখিনি অংশত লাইট নাই অতি সোনকালে যাতে লাইটৰ ব্যৱস্থা কৰি দিয়ে, আৰু অতি সোনকালে কেবিনেট বৈঠক হৈ আছে বঙাইগাঁৱত, তাৰ পূৰ্বে যাতে ইয়াত তাৰ লাইটৰ ব্যৱস্থাটো কৰি দিয়ে এইটো আমি অনুৰোধ জনাইছোঁ। আৰু শীতকাল পৰাৰ লগে লগে ক্ৰমান্বয়ে বৃদ্ধি পাইছে কুঁৱলীৰ আচ্ছাদন। নিশাৰ ভাগত দলংসমূহত ষ্ট্ৰীট লাইট বিকল হৈ থকাৰ ফলত ঘটিব পাৰে ভয়ংকৰ দুৰ্ঘটনা। এইবাৰ আহোঁ বগীবিল দলঙলৈ। মাত্ৰ 3 বছৰৰ পূৰ্বে জাকজমকতাৰে উদ্বোধন কৰা বগীবিল দলঙৰ দুয়োকাষে থকা ষ্ট্ৰীট লাইটৰ অধিকাংশই বিকল হৈ পৰিছে। কোনোবা ঠাইত যদি ষ্ট্ৰীট লাইট জ্বলে, কোনো কোনো ঠাই অন্ধকাৰত ডুব যায়। দেশৰ নিৰাপত্তাৰ ক্ষেত্ৰতো বিশেষ ভূমিকা গ্ৰহণ কৰা দলংখনৰ এই অৱস্থা নিশা হলে কৰ্তৃপক্ষৰ ওচৰত দাবী কৰিম যে এই অসম কিয় এছিয়াৰ ভিতৰত এই যে ৰোড কাম ৰেল এই ব্ৰিজটো আটাইতকৈ ডাঙৰ, ইমান ডাঙৰ ব্ৰিজত মাজে মাজে হেৰি নাই, মানে লাইটৰ লাইট আছে কিন্তু জ্বলা নাই। গতিকে কৰ্তৃপক্ষক দাবী কৰিছোঁ যে সোনকালে দুৰ্ঘটনাৰ পৰা ৰক্ষা পাবৰ কাৰণে এই লাইটবিলাক সচল কৰি দিয়ক। যাত্ৰীৰ সুৰক্ষাৰ কথা নভবা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে কিন্তু ৰাইজৰ পৰা ঠিকমতেই আদায় কৰি আহিছে টুলকৰ। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এবাৰ মাত্ৰ ষ্ট্ৰীট লাইট লগাই দায়িত্ব সামৰাৰ বিপৰীতে লুণ্ঠনহে চলাই আহিছে টুলকৰৰ নামত। অনতিপলমে গুৰুত্বপূৰ্ণ দলংসমূহত ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নকৰিলে দুৰ্ঘটনাৰ আশংকা প্ৰবল। গোৱালপাৰাৰ পৰা ৰিংকু দাস আৰু ডিব্ৰুগড়ৰ পৰা ঋষেশ্বৰ বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাস উৎসৱৰ নামত অপসংস্কৃতিৰ পোহাৰ। মৰিগাঁৱৰ বৰঙাবাৰী কাণ্ডক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া। স্বল্প বসনা যুৱতী ৰূপ ধৰি উদ্যাম নৃত্যত অংশ লৈছিল একাংশ লোকে। আৰু এতিয়া সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই ঘটনাৰ পাছত। অপসংস্কৃতিৰ পোহাৰ মিলিছে একাংশই। মৰিগাঁৱৰ বৰঙাবাৰীৰ খবৰ ইতিমধ্যে কালি আমি আপোনালোকক জনাইছিলোঁ, তাৰ পাছতেই কেৱল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছে।
স্বল্পবসনা যুবতীর রূপ ধরে উদ্যাম নৃত্যত অংশ লৈছিল একাংশ লোকে। ৰাস উৎসৱৰ নামত কেইজনমান যুৱকে অশ্লীল নৃত্য গীত অঙ্গী ভংগী কৰি আচলতে ৰাসৰ মৌলিক কাঠামোটোকে আঘাত কৰিছে। এই কথাটো কোনো কাৰণতে সমৰ্থনযোগ্য নহয়। আৰু এইটো কথাও ঠিক যে আজিকালি অনুষ্ঠানবিলাকত মুষ্টিমেয় সংখ্যক বিকৃত ৰুচিৰ মানুহে এই কামবিলাক কৰে আৰু তাত যুৱকৰ ৰাস, গতিকে স্বাভাৱিকতে নতুন চামৰ যুৱকসকলে মাজত কিছু এই কামটো কৰাটো অত্যন্ত গৰ্হিত কাম হৈছে। এই কথাটো কোনো কাৰণে সমৰ্থনযোগ্য নহয়। ৰাস নৃত্য উন্মাদ নৃত্য হিচাপে পৰিগণিত হোৱাটো কোনো অসমীয়া মানুহে অন্তৰৰ পৰা সহ্য কৰিব নোৱাৰে। ই এটা অতি দুৰ্ভাগ্যজনক এনেধৰণৰ অপসংস্কৃতি যাতে অনাগত দিনত নহয়। আৰু ইয়াৰ লগে লগে সময় হৈছে আজিৰ প্ৰাইম টাইম 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016. Moi byabohar koru.